অঁ চুমু খোৱা নাই কপটাও ৰোৱা নাই ঠিক আছে এতিয়া খোৱা চুমু খোৱা এশ এটা আৰু নাখাওঁ নমস্কাৰ মোৰ ইউটিউব চেনেল আনেদি ভিডিঅ'ত আপোনালোকক স্বাগতম জনাইছোঁ এতিয়া দেখিছে একেবাৰে কমপ্লিট সুস্থ হৈ উঠিলোঁ ভাল পালোঁ গাটো বেয়া আছিলে যিহেতু গৰমত অলপ ঘূৰি ফুৰাও হৈছিলে পানী চানী চেঞ্জ হৈ গৈছিলে খোৱাটো অলপ ঠাণ্ডা বেছিকৈ খাইছিলোঁ গতিকে এতিয়া মই কমপ্লিট ভাল পালোঁ আৰু এফালে এতিয়া আজি ৰাতিপুৱা ইমানেই বেয়াকৈ গৰম উঠিছে ঘামিয়ে গ'লোগৈ গা চা ধুই ধুনীয়াকৈ ঘৰৰ পূজা পাতল দি কৰি এতিয়া আমাৰ সোনা উঠিছে সেইটো সোনা চাওক গুড মৰ্ণিং কৈ দিয়া গুড মৰ্ণিং অল অফ ইউ কৈ দিয়া ভালকৈ উঠি লোৱা লিপষ্টিক লাগি গ'ল ন গালত কি খাই আছা এইটো লোৱা লোৱা খোৱা এয়া সি শুই উঠি বিস্কুট খালে খাই পিনে এতিয়া এইফালে চোৱা চাওক কি কৰি থাকে সি চাওক অকলে ৰুমটোৰ ভিতৰতে বেচেৰা এফালে ৰিং পাপৰ বনাই দিছিলোঁ সেয়া খাম বুলি ক'লে আৰু এইফালে ৰিং পাপৰ খাই সেইটো টিকিলা গৰম পৰিছেনে বাৰু একেবাৰে বহুত গৰমত জুৰুলা হৈ গৈছোঁ আৰু এতিয়া সিহঁতক খাবলৈ দি লৈছোঁ ঘৰৰ কাম চাম চব কৰি আজৰি দুপৰীয়ালৈ ভাতকেইটা বনাবলৈ আছে আৰু আজি একেবাৰে নিৰামিষ বনাম চিম্পুল খানা যিহেতু মাছ মাংস খাবলৈ মনো যোৱা নাই গৰমত আৰু সেইকাৰণে ভাবিছোঁ আজি বেলেগ এটা ৰেচিপি বনাম আৰু লগতে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব নতুন কোনোবা হৈছে চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব লাইক কৰিব কমেণ্ট কৰিব বহুত ভাল লাগে কমেণ্ট কৰিলে কমেণ্ট কৰিব আৰু ব'লকচোন এতিয়া কি বনাওঁ আপোনালোককো দেখাওঁ মানে কি বনাই আছোঁ আজি ব'লক এতিয়া তেতিয়াহ'লে ষ্টাৰ্ট কৰি দিওঁ পাকঘৰলৈ সোমাই আহিছোঁ যি গৰম পৰিছে নহয় এয়া চাওক এনেকুৱা পেকেট পায় মাছ শুকান মাছ আৰু ইয়াৰ এটা ধুনীয়া চাটনি বনাম কেনেকৈনো বনাওঁ চাটনিটো চাওঁ আহক এটা বাতি লৈ লৈছোঁ বাতিটোত মই মাছ লৈছোঁ সেয়া এনেকৈ পেকেট কিনিবলৈ পায় চাটনি বনাই খাই বৰ ভাল লাগে বেছি লোৱা নাই এয়া ইমানখিনি মাছ লৈছোঁ আৰু এই মাছখিনি এতিয়া মই গৰম পানী তিয়াই দিম এয়া গৰম পানী কৰি থৈছোঁ এয়া মই মাছখিনি অলপ সময় গৰম পানী তিয়াই থৈ দিম এনেকৈ এয়া চাওক অলপ সময় এইখিনি তিয়াই ধুনীয়াকৈ চাফা কৰি ল'ম কেনেকৈ কৰোঁ আপোনালোকক দেখাই আছোঁ আৰু আনফালে আমাৰ সোনাই মোক আমনি কৰিবলৈ ইয়ালৈ আহি ল'লে কাম কৰি আছা আৰু আজি এটা দাইল নবনাওঁ আজি দাইলৰ বদলি এটা বেলেগ বস্তু বনাই আছোঁ চাওক আহক এয়া মই গ্ৰীণ মটৰ আজি বইল কৰি থৈছোঁ ৰ'বা দেই সোনা এয়া গ্ৰীণ মটৰ মই ধুনীয়াকৈ বইল কৰি থৈছোঁ একদম ধুনীয়াকৈ সিজি গ'ল আলু আৰু লগত মই বিলাহী গোটাকৈ বইল কৰি থৈছিলোঁ বিলাহী আৰু মই বিলাহীকেইটা এতিয়া কাঢ়ি ল'ম বেলেগ এখন প্লেটত এয়া দুটা দিছিলোঁ দুটা এতিয়া মই এইফালে উলিয়াই পিনে এইটো এনেকৈ কৰি ভাঙি দিম বিলাহীটো চাওক চবৰে মটৰ ঘুগুনি বনোৱা ষ্টাইল বেলেগ আৰু মোৰটো অলপ বেলেগ গতিকে মই আপোনালোকক দেখাব খুজিছোঁ মই কেনেকৈ বনাওঁ খাই বহুতেই ভাল লাগে ঘুগুনি কেতিয়াবা খাবলৈ মন যায় তাতে চৰ্দি তৰ্দি হৈ থাকিলে আৰু বেছি এয়া চাওক এটাও বাকলি ওলাই যোৱা নাই ধুনীয়াকৈ সিজি গৈছে এইখিনি এতিয়া মই ইয়াত তেল মাৰিম কেনেকৈ তেল মাৰোঁ চাওঁ ব'লক এয়া কেৰাহীত মই তেল দি থৈছিলোঁ গৰম হৈ গ'ল আৰু এতিয়া মই গোটা জিৰা অকণমান দিছোঁ লগতে তেজপাত দি দিছোঁ আৰু শুকান জলকীয়া ভাঙি দি দিছোঁ এয়া চাওক আৰু ইয়াৰ ওপৰত মই অলপ পিঁয়াজ দি দিছোঁ এইখিনি এতিয়া অকণমান ভালকৈ ভাজি লওঁ অকণমান ব্ৰাউন কালাৰ হোৱালৈকে ভাজি লওঁ এতিয়া মই আদা ৰচুন থেতালি থৈছিলোঁ আদা ৰচুন অকণমান এনেকৈ দি ধুনীয়াকৈ অকণমান ভাজি লওঁ এইখিনি প্ৰচেছটো সদায় আৰু জানেই চবেই একেটাই
আদা ৰচুন দি ধুনীয়াকৈ তেল মাৰি দিছোঁ, শুকান জলকীয়া দি দিছোঁ, তেজপাত, গোটা জিৰা সেনেকৈ দি অকণমান সময় তেনেকৈ ভাজি লওঁ। ইয়াৰ পেষ্টটো এনেকুৱা ধৰণৰ কালাৰ হৈ গৈছে, ধুনীয়াকৈ সিজি গৈছে। পিঁয়াজ আদা ৰচুন সিজি যোৱাৰ পিছত মই এইখিনি পিঁয়াজখিনি টমেটোখিনি এনেকৈ দি দিছোঁ। ধুনীয়াকৈ এতিয়া হৈ গৈছে। এনেকুৱা হওঁতে মই এয়া এতিয়া মটৰখিনি তেল মাৰি দিছোঁ। ধুনীয়াকৈ অকণমান সময় ভালকৈ উতলিবলৈ দিম আৰু গ্ৰেভিটো ডাঠ হ'বলৈ দিম। আলু আপোনালোকে ইচ্ছা কৰিলে ভাঙিও দিব পাৰে আৰু নহ'লে গোটাকেও থৈ দিব পাৰে। মই কি কৰোঁ, দুটামান গোটাকৈ থৈ দিওঁ আৰু দুটামান এনেকৈ ভাঙি দিওঁ। তেতিয়া কি হয়, ধুনীয়া লাগে খাই, গ্ৰেভিটো ডাঠ হৈ যায় ঘুগুনিটো। দেখিছে দুটামান এনেকৈ থৈ এতিয়া এইটো অকণমান সময় উতলিবলৈ দিম। আৰু আনফালে এয়া মই চব্জি বনাই আছোঁ। আলু, ভাতকেৰেলা, কেপচিকাম এনেকৈ ড্ৰাই চব্জি এটা মানে ছোৱালীজনীয়ে খাই ভাল পায়, গতিকে তাৰ কাৰণে বুলি পিচ দিছোঁ এনেকৈ বনাই থৈ দিম আৰু। এয়া মোৰ হৈ গ'ল। ইয়াৰ ওপৰত মই ধনিয়া কাটি দিছোঁ। নিমখ হালধি মই বইল কৰোঁতে দি থৈছিলোঁ কম জোখমতে। এতিয়া মোৰ হৈ গ'ল। এইখিনি ধনিয়া কাটি দিছোঁ আৰু এইখিনি ইমানটোতে আপোনালোকে বিচাৰিলে অলপ ডাঠো কৰি দিব পাৰে। মই অকণমান পাতলকৈ এৰি দিছোঁ, যিহেতু জোল অকণমান হ'লেও ভাল লাগে জোলটো খাই। এয়া চাওক ইমান ধুনীয়া হৈ গৈছে। আৰু ইয়াৰ ওপৰত মই অকণমান জাষ্ট কালাৰটো ভাল হ'বৰ কাৰণে অকণমান দিছোঁ, বেছি নাই দিয়া, ল'ৰাটোকো খুৱাম যিহেতু। চিলি ফ্লেক্স অকণমান দি দিছোঁ। সেইখিনি এতিয়া মোৰ ৰেডি হৈ গ'ল। চাওক ধুনীয়া হৈ গ'ল, দেখিছে? খাবলৈও বহুত টেষ্টি হয়। আপোনালোকেও এনেকৈ ট্ৰাই কৰিব। ৰুটিৰ লগত, লুচিৰ লগত খাই ভাল পাব। এয়া ৰেডি হৈ গ'ল। আৰু এইফালে মোৰ চব্জিও হৈ গ'ল, অলমষ্ট ড্ৰাই হৈ গ'ল। এয়া অফে কৰিম আৰু বাকী আছে এইটো এটা চাটনি, এইটো আপোনালোকক দেখাই আছোঁ। চাওক এই মাছকেইটা যে গৰম পানীত তিয়াই থৈছিলোঁ, এই মাছকেইটা মই এতিয়া ধুনীয়াকৈ চাফা কৰি লৈছোঁ। এয়া এইবিলাক অকণমান ভালকৈ ধুই লৈছোঁ, তেতিয়া মানে চেণ্টটো ইমান বেয়া নহয়, ভাল লাগে। আপোনালোকৰ মাছৰ চাটনি কাৰ কাৰ ভাল লাগে কমেণ্ট কৰি জনাবচোন। এইটো ৰেচিপি মই বৰ ভাল পাওঁ আৰু মোৰ হাতেদি মোৰ ভণ্টি কেইবাজনীও আছে, সিহঁতে খাই বৰ ভাল পায়। ধুনীয়াকৈ চাফা কৰি লৈছোঁ। এয়া চাওক এতিয়া মই ইয়াত লৈছোঁ দুটা বিলাহী, সৰু সৰু চাইজৰ কাৰণে দুটা লৈছোঁ, পিঁয়াজ এটা, এয়া ধনিয়া, এইফালে আদা এনেকৈ সৰুকৈ কাটি লৈছোঁ আৰু ৰচুন কেইফুটামান এনেকৈ লৈছোঁ। জ্বলাটো নিজৰ আন্দাজমতে, মই অকণমান জ্বলা সৰহকৈ দি দিছোঁ। এয়া আৰু এতিয়া মই এইটো কেনেকৈ বনাওঁ প্ৰচেছটো চাওঁ আহক। এতিয়া মই ধুই থোৱা ধুনীয়াকৈ এখন কেৰাহী গৰম কৰি লৈছোঁ। তেল গৰম হৈ আছে, দেখিছে পূৰা গৰম হৈ আছে তেল। আৰু এইফালে মই মাছকেইটা দি দিছোঁ। মাছকেইটা অকণমান এনেকৈ ৰঙচুৱা হোৱালৈ ভাজিছোঁ। তাৰপিছত গোটেইখিনি বস্তু সমানে একেলগে দি দিছোঁ আৰু এইখিনি এনেকৈ পূৰা ভাজি দিম। এতিয়া এনেকৈ অকণমান সময় ধুনীয়াকৈ পিঁয়াজ, আদা, ৰচুন, বিলাহী মাছখিনিৰ লগত, মাছকেইটাৰ লগত মিলাই ধুনীয়াকৈ ভাজি দিছোঁ। তাৰপিছত মই নিমখ হালধি অকণমান দি লওঁ। ইয়াত মই অকণমান হালধি দি দিছোঁ আৰু অকণমান নিমখ আন্দাজমতে। আপোনালোকে ভাবিছে চাটনি বনাবলৈওনো নিমখ হালধি দিয়ে নে, কিন্তু এইটো তৰিকাটো এনেকৈ বনায়। মই বিশেষকৈ এনেকৈ বনাওঁ, খাই খুব ভাল লাগে। বহুতেও মোক কৈছে, আৰু আগৰ ভিডিঅ'টো মই দেখাইছিলোঁ, কিন্তু সেইটো বামলা মাছ আছিলে আৰু এইটো ঘৰত কৰা হয় মাছ। তথাপিতো ঘৰত কৰিলেও কিনিবলৈ পাই, আমি কিনিয়ে আনিছোঁ। এতিয়া ধুনীয়াকৈ ৰঙা খাবলৈ এনেকৈ ধুনীয়াকৈ কম ফ্লেমত ৰঙা হ'বৰ কাৰণে এনেকৈ ভাজি থাকিম। বাবা কি কৰিছা তুমি? এইফালে সি একদম এইটো কি? কাক দিবা খাবলৈ ৰুটি? মোক দিবা?
হয় নি ওকে তুমি যে জানা যে গানটো গাই দিয়া ৰঘুপতি গানটো যাম বেবি যাম মই বাবা ৰঘুপতি ফ্ৰেণ্ড নি তুমি হা তুমি ৰঘুপতিক ভাল পোৱা কিমান ভাল পোৱা বাবা সাংঘাতিক ৰঘুপতিৰ ফ্ৰেণ্ড হয় বিৰাট ভাল পায় ৰঘুপতি আৰু প্ৰত্যেক দিনে ৰঘুপতি গান এটা শুনিবই সি আৰু এতিয়া সেইকাৰণে শুনি শুনি মুখস্থ হৈ গৈছেগৈ আৰু আনফালে মোৰ এইখিনি এনেকৈ হৈ আছে চব ধুনীয়াকৈ ভাজি আছোঁ কালাৰটো দেখিছেনে এয়া চব ইমান ধুনীয়া কালাৰ আৰু স্মেল এটা আহিছে ইমান ভাল লাগিছে স্মেলটো এইটো অকণমান ধুনীয়াকৈ পিঁয়াজখিনি অলপ ধুনীয়াকৈ ভালকৈ অলপ ভাজ খাই লওক সেইটো অলপ এনেকৈ কৰি মই মেলি দিছোঁ অকণমান দেৰি এনেকৈ থৈ দিম ভালকৈ আৰু অকণমান ৰঙা হৈ যাওক এইখিনি এতিয়া মই গেছটো অফ কৰি দিলোঁ ধুনীয়াকৈ হৈ গ'ল অকণমান এনেকুৱা টাইপত ৰাখি দিলোঁ আৰু এইখিনি এতিয়া মই ঠাণ্ডা হ'বলৈ বুলি দিম যেতিয়া ঠাণ্ডা হ'ব এয়া একদম আছলি ঠাণ্ডা হোৱাৰ পাছত মই এইখিনি কি কৰোঁ দেখাই আছোঁ বলক হৈ গ'ল মোৰ চাটনি ৰেডি হৈ গ'লে চাওক ধুনীয়াকৈ পিচি দিলোঁ এনেকৈ মিক্সিত আৰু এতিয়া এইখিনি মই উলিয়াই কি মেৰিনেট কৰোঁ চাওঁ ৰ'ব ইয়াত এতিয়া মই অকণমান নেমু চেপি দিছোঁ ওপৰে ইয়াত নিমখ দিয়ে থৈছিলোঁ অকণমান নেমু চেপি দি দিছোঁ আৰু এইখিনি এতিয়া ধুনীয়াকৈ মিলাই দিম ইয়ামি টেষ্টি মাছৰ চাটনি মোৰ ৰেডি হৈ গ'ল দেখিছে সেয়া ৰেডি এতিয়া এখেতে আহি গ'ল অফিচৰ পৰা আৰু খুব লৰালৰিকৈ বনালোঁ আজি এয়া চব্জি এইফালে মটৰ আৰু এইটো চাটনিটো আৰু লগতে এতিয়া মই ভাতকেইটা দি লওঁগৈ আৰু চিকেন আনিছিলে চিকেনটো এতিয়া নবনাওঁ চাগে কি কৰোঁ চাই লওঁ তো ব'লকচোন এখেতক ভাতকেইটা দি লওঁগৈ আজি দুপৰীয়া একেবাৰে চিম্পুল সাজ এয়া কৈছিলোঁ যে এখেতে অফিচৰ পৰা আহোঁতে আকৌ চিকেন লৈ আহিলে এতিয়া চিকেনখিনি নবনাওঁ আৰু ইমান গৰমত চিকেন বনাই থাকিবলৈ মন নাই যোৱা চিকেনখিনি ধুই ধুনীয়াকৈ ফ্ৰিজত থৈ দিওঁ ৰাতি কি কৰিম আৰু তাৰপিছত চিকেনখিনি এতিয়া ধুনীয়াকৈ ধুই মেলি ফ্ৰিজত থৈ দিম এতিয়া বনাবলৈ মুড নাই আৰু ইয়াত তিল পিচি লৈছোঁ আৰু ইয়াত মিঠাতেল দি লৈছোঁ এই তিল পিচি মিঠাতেল দি আমাৰ এতিয়া চুনাৰ মূৰত লগাই দিম চুলি যিহেতু ওলাবৰ কাৰণে এয়া মই অলপ মেডিচিন লগাই দিছোঁ চুলিখিনি ডাঠো হয় ভাল হয় আৰু লগতে মূৰটো ঠাণ্ডা হৈ থাকে গতিকে অকণমান দৰৱ লগাই দিছোঁ ন ইমান ধুনীয়াকৈ পাতি দিছে ইমান ভাল ল'ৰা কৈছে পৰক অকণমান পাতলকৈ লগাই দিছোঁ বেছি পিতকৈ সৰহকৈ লগাই দিলে হিয়া তাৰ মানে কষ্ট পাবহি চাবলৈ আহকচোন নহয় এতিয়া অকণমান দেৰিকৈ মই মুখ ধুনীয়াকৈ চাফা কৰি দিম দেই এতিয়া অলপ দেৰি লগাই থৈ দিয়া 2 ঘণ্টামান খোৱা সময়ত মই ধুনীয়াকৈ আহিলা তুমি लटीशन है ना बाबा छोटा मोटा पार्क है हाँ ने कदा सा ओके कले अकणमान सोनाक उलियाई आनिছোঁ ভিতৰত সোমাই আমনি পাইছে মোৰ গা বেয়া হৈ থকাৰ কাৰণে টাইম দিবও পৰা নাছিলোঁ গতিকে আজি অকণ ভাল পাইছোঁ যিহেতু তাক অকণ পাৰ্কলৈ লৈছোঁ আৰু পাৰ্ক বুলি ক'লে ল'ৰা ছোৱালীটো ক'বই নালাগে কিমান ভাল পায় নহয় জানো আৰু তাতে আমাৰ কলনীৰ ভিতৰতে এখন সৰুকৈ পাৰ্ক আছে তাতে অপেন জিমো আছে জিমটো বাৰু ডাঙৰখিনিৰ কাৰণে সিহঁতি অকণমান সৰু ল'ৰা ছোৱালীৰ কাৰণে পাৰ্কখন মানে ধুনীয়া হৈ যায় আৰু খেলিব কুদিবৰ কাৰণে ভিতৰতে সোমাই থাকে যিহেতু মন চনবোৰ সিহঁতৰ অকণ বেয়া লাগে আৰু এইফালে খোৱা বস্তু লৈ আহিছিলোঁ একদম খাবলৈ বিচাৰিলে এটা খুলি দিয়ে
ৰ'বা হা এইটো কি হয় এইটো কি হয় তুমি ক'লৈ আহিলা কেনেকুৱা লাগিছে হয় নি ঘৰত থাকি বৰ লাগিছিলে কেনেকুৱা বৰ লাগিছিলে এনেকুৱা বৰ লাগি গৈছে তো মই এইটো তাক এনাৰ্জি ড্ৰিংক খুৱাই পাৰ্কত অ'কে খোৱা ৰ'বা অঁ খোৱা খাই লোৱা জুলি নাখা অকণমান ৰখি খাই লোৱা আৰু অকণমান ইয়াত থৈ যোৱা এয়া চাওক কিমান ফূৰ্তি পাইছে সি একদম আৰু এই চুলিখিনি কাটি দিয়াৰ পৰা সি সঁচাকৈ বহুত মুকলি হৈ গ'ল দেই ল'ৰাটো বডি আহি গ'ল অঁ আৰু এইফালে চাওক অকণমান পৰিৱেশটো আপোনালোকক দেখাই দিছোঁ মই তুমি কেনেকৈ খেলিছা পাপাক দেখামগৈ দেই খুচিৰ লগত তুমি কেনেকৈ খেলিছা মই পাপাক দেখাই দিম অ'কে কেনেকুৱা লাগিছে কেক বনি গৈছা অঁ কেনেকুৱা কেক বনি গৈছে এতিয়া কোনটো এইটো চাওকচোন কিমান ফূৰ্তি পায় পাৰ্কলৈ আহিলে বাচ্ছাবিলাকে কোনটো খেলোঁ কোনটো নেখেলোঁ তেহেঁতৰ সেইটো নকৰে সেইটো নোৱাৰে নহয় চাবি দুখ পাব টিউশ্যন আকৌ অ'কে অকলে বহাই দেচোন তাৰ পিছফালৰ পৰা ঠেলি দে অ'কে আহা বেটিয়ে মই অকণমান ওলাই যাবলৈ বুলি খুজিছোঁ ইয়াত ধুনীয়াকৈ ওলাই ল'লোঁ চাওক কেনেকুৱা লাগিছে জনাব অকণমান ফ্ৰেছ হাৱা অকণমান খাই আহোঁগৈ আৰু অকণমান বজাৰো কৰি আহোঁগৈ মই ৰেডি হৈ গ'লোঁ ব'লকচোন যাওঁ কি বজাৰ কৰোঁগৈ কি বজাৰ কৰি আহোঁগৈ ক'লৈ যাওঁ সকলোখিনি দেখাই দিবি এয়া ফেশ্বন কৰ্ণাৰত আহি এতিয়া পূৰা শ্বপিং কৰাত লাগি আছে এফালে লিষ্ট বনাই আছে ভণ্টিয়ে এফালে চাই দিয়া আকৌ চব বস্তু মই তোমাৰ পৰাই লওঁ ন হা আৰু এইখিনি একদম লম্বা চৌৰা এইখিনি বস্তু লৈ আছোঁ ঘৰত গৈ ধুনীয়াকৈ দেখামগৈ কি লৈ আছোঁ আৰু এতিয়া বোলো ফটাফট লিষ্টখন বনাই আছে চাই লওঁ আৰু এখন এবাৰ ধুনীয়াকৈ দোকানখন দেখাই দিছোঁ আপোনালোকক ইয়াত কি বস্তু লাগে ইয়াত বেগৰ পৰা ক্লিপ কাটাৰ পৰা আদি কৰি সকলোখিনি বস্তু ইয়াতে পোৱা যায় ডিছকাউণ্ট চলি আছে নেকি কিবা কচমেটিকত নহ'ব ন অঁ এইফালে একো লৈ আহিছিলোঁ লিষ্টখন মনত ৰাখিম বুলি কৈ চব পাহৰি থাকিলে বজাৰৰ পৰা আহি পালোহি এটা সৰু ধুনীয়া বিউটি বক্স আনিছোঁ আৰু এই বিউটি বক্সটো গিফ্টৰ কাৰণে আনিছোঁ আৰু ইয়াৰ বস্তুখিনি আপোনালোকক দেখাম এয়া চাওক একদম চিম্পল বিউটি বক্স আৰু ইয়াৰ ভিতৰত থকা সৰু বস্তু আনিছোঁ সৰুকৈ আগতে অলৰেডি দুটা গিফ্ট কৰিলোঁ শান্তি বিয়া আছিলে আৰু এতিয়া লাষ্টৰটো এনেকৈ অলপ যি মানে হেৰি হৈছিলে আহি লিষ্টখন চাইছোঁ বস্তুকেইটা আহিলে নাই ধুনীয়াকৈ আহিলে তো সৰুকৈ কি বস্তু আনিছোঁ এয়া চাওক এয়া আনিছোঁ এয়া গোটেইকেইটা বস্তু সোমায়ে আছে যোনটো আনিছোঁ ব্লাছাৰ আছে হাইলাইটাৰ আছে কম্পেক্ট পাউডাৰ আছে তাৰপিছত 12 আই শ্বেডৰ এইটো আপোনাৰ প্ৰাইচটো হৈছে